নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জীৱন আৰু জীৱিকা ইউটিউব চেনেললৈ। আৰু আজি আহিছোঁ বৰ্তমান এটা চাহ ফেক্টৰী। আৰু অসম মানেই চাহ মানেই অসম, আমি সকলোৱে জানো বুজোঁ। আৰু চাহ ফেক্টৰী আছে বৰ্তমান বামুনবাৰীত। আৰু এইটো চাহ ফেক্টৰী যোৱা বছৰ আৰম্ভ কৰিছে এই দাদাজনে। আৰু এজন স্বাভিমানী অসমীয়া, আৰু তেওঁ অসমৰ অকণমান হ'লেও নিবনুৱা ক্ষেত্ৰত অকণমান হ'লেও সঁহাৰি জনাই তেওঁ নিজৰ প্ৰচেষ্টাৰে এটা ফেক্টৰী গঢ়ি তুলিছে। আৰু ফেক্টৰীটোত আমি কেনেধৰণে চাহ প্ৰস্তুত হয় আমি আপোনালোকক দেখাই যাম, আৰু দাদাৰ লগত দুআষাৰ কথা পাতিম। যদি আপোনালোক কোনো নিবনুৱাই যদি ভাবি আছে বেংকৰ পৰা ঋণ লৈ বা তেনেধৰণে কোনোবাই যদি ভাবে বোলে আমি এটা ফেক্টৰী কৰিম আমাৰ ঠাইত, তো তেতিয়াহ'লে তেওঁৰ পৰা অকণমান জানিব পাৰিব, আমিও অকণমান জানিম। তো গতিকে দাদাক স্বাগতম জনাইছোঁ আমাৰ জীৱন আৰু জীৱিকা ইউটিউব চেনেললৈ। আৰু আপুনি কেতিয়া আৰম্ভ কৰিলে আৰু কেনেকৈ ভাবিছিলে এই কথাটো? প্ৰথমে মই জীৱন আৰু জীৱিকা চেনেলৰ সমূহ পৰিয়ালবৰ্গলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে আহি এই অঞ্চলত উপস্থিত হৈছেহি, আৰু আমাৰ ফেক্টৰীটোৰ বিষয়ে কিছু জানিব বিচাৰিছে বা কেনেকৈ আৰম্ভ কৰিছে তাৰ বিষয়ে মই চমুকৈ ক'ব বিচাৰিছোঁ। প্ৰথমে মোৰ আৰু এজন সতীৰ্থ আছে, তেখেতৰ নাম হয় অশোক শৰ্মা। তেখেত মাৰোৱাৰী সম্প্ৰদায়ৰ মানুহ, যদিও মানে হাড়ে সিমজুৱে অসমীয়া নিচিনাই হৈ গৈছে। তেখেত আৰু দুজনে মই লগ লাগি বহুদিন কল্পনা কৰি আছিলোঁ। লকডাউনৰ ঠিক আগে আমি ষ্টাৰ্ট কৰিছিলোঁ 19 চনত। তাৰপিছত লকডাউনৰ সময়ত বহুত কষ্ট কৰি মেলি আমি দুয়োজনে কষ্ট কৰি মেলি কামখিনি সমাপ্ত কৰিছিলোঁ। আৰ্থিকভাৱেও মানে বহুতখিনি সমস্যা হৈছিলে সেইটো সময়ত। আমি দুয়োজনে কেনেবাকৈ মিলাই মেলি আৰু যোৱাবাৰ অক্টোবৰ লাষ্টৰ ফালে আমি আৰম্ভ কৰিলোঁ, আৰু এইবছৰ মাৰ্চৰ 20 তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এতিয়া বৰ্তমান আজিৰ ডেটত, আজি যিহেতু মে' মাহৰ 28 তাৰিখ, আৰু আজিৰ ডেটত কেঁচা পাতৰ মূল্য কেনেকুৱা আপুনি অকণমান যদি? আজিৰ তাৰিখত কেঁচা পাতৰ মূল্যটো নিৰ্ধাৰণ কৰে ইয়াৰ পাৰ্চেণ্টেজ বুলি কয়, এটা যিটো বস্তু আছে পাৰ্চেণ্টেজৰ ওপৰত নিৰ্ধাৰণ কৰে। আপোনাৰ 30% ওলায়, তাৰ 40% ওলায়, তাৰ বিলৰ হিচাপত এইটো হিচাপত মানে নিৰ্ধাৰণ কৰি দিওঁ আমি ফেক্টৰীত। আৰু প্ৰথম কথাটো হ'ল এই বছৰ ইউক্ৰেইন যুদ্ধৰ কাৰণে বহুতে সেইটো কথাই কয়, ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত যুদ্ধৰ কথাই। বজাৰখন আগৰ ধৰে যেনেকৈ আছিলে ঠিক তেনেকুৱা নাই, তাৰমানে বহুত টাফ কম্পিটিশ্যন হৈ গৈছে মাৰ্কেটত। আৰু সেইকাৰণে মাৰ্কেটত স্থিতি থাকিবলৈ হ'লে আমি ভাল পাত ল'বই লাগিব আৰু ভাল পাত বনাবই লাগিব। তেতিয়া আমি দুপইচা ৰাহি কৰি গোটেই ষ্টাফৰ আদি কৰি মানে ফেক্টৰীৰ বেংকৰ ঋণৰ সৈতে আমি EMI মাৰিবলৈ সক্ষম হৈছোঁ। আৰু খুব চমুকৈ আমি আৰু এটা কথা সুধোঁ, যদি কোনো নিবনুৱাই আপোনাৰ দৰে এটা ফেক্টৰী গঢ়ি তুলিম বুলি মনতে আশা পুহি ৰাখিছে বা ভাবিছে আমাৰ ঠাইত এটা ফেক্টৰী লাগে বা মই কৰিম, তো গতিকে আৰ্থিকভাৱে কেনেকুৱা ধৰণৰ কিমান টকাৰনো প্ৰয়োজন, এনে আনুমানিক যদি আপুনি অকণমান যদি? প্ৰথমে মই কোনোবা যদি শিক্ষিত নিবনুৱা হওক বা আৰ্থিকভাৱে সবল কোনোবা নিবনুৱা আছে, ঘৰৰ বেকগ্ৰাউণ্ড যদি ভাল, তেওঁলোকে আহি মোৰকো লগ কৰিব পাৰিব। আৰু প্ৰথমে হৈছে মানসিক প্ৰস্তুতিটো খুবেই দৰকাৰ। মানসিকভাৱে খুব মানে সবল হ'ব লাগিব। এটা সময় এনেকুৱা আহিব মানে মাজত মই এৰি দিওঁ নিচিনা লাগিব, কাম কৰিব নোৱাৰোঁ। কিন্তু সেইটো কৰিলে নহ'ব, কামটো কৰি থাকিব লাগিব। কাৰণ কাম কৰি থাকিলে যেতিয়া গৈ থাকিব ছাকচেছ পাবই। আপুনি ছাকচেছটো আগতে কথা ভাবিলে নহ'ব, প্ৰথমতে কৰ্ম লাগিব, কৰ্মৰ পিছতে ছাকচেছ। সদায় জ্ঞানীজনে কয় যে কৰ্মৰ পিছে সফলতা ঘূৰি ফুৰে। তো আপোনাক এতিয়া আমি যদি কওঁ, আপুনি নিবনুৱা, অসমত যিটো নিবনুৱা গতি বাঢ়িছে, আৰু সেই নিবনুৱাৰ ভিতৰত আপুনি এতিয়া চাহ জনগোষ্ঠীয় বহু শিক্ষিত যুৱকো ইয়াত কৰ্মৰত নহয় জানো? কোনোবা মেট্ৰিক পাছ, কোনোবা হায়াৰ ছেকেণ্ডেৰী পাছ। তো গতিকে অকণমান হ'লেও নিবনুৱা ক্ষেত্ৰত আপুনি সহায় কৰিছে, অসমখনক আগবাঢ়ি যোৱাত সহায় কৰিছে। তো গতিকে তেনেধৰণৰ কাম এটা আপুনি কৰি হয়তো নিজেও বহুত সুখী অনুভৱ কৰে চাগে। সেই ক্ষেত্ৰত নিশ্চয়কৈ আমি অলপ সুখী অনুভৱ কৰোঁ, যিহেতু ইয়াত অসমীয়া ল'ৰাও আছে, প্ৰায় 6-7জনমান অসমীয়া ষ্টাফ আছে। তাৰপিছত চাহ জনজাতিও আছে, মানুহ আছে। তেওঁলোকক সংস্থাপন দিবলৈ পাই আমি অন্ততঃ বহুতখিনিয়ে সুখী। আৰু অনাগত দিনত তেওঁলোকৰ যদি সহায় সহযোগ পাই যাওঁ, আমি নিশ্চয় আৰু আগবাঢ়িবলৈ চেষ্টা কৰিম। আমাৰো শুভকামনা থাকিব আপোনালৈ। আৰু আমি অকণমান আপোনাৰ ফেক্টৰীটোত কেনেধৰণে চাহপাতটো, এয়া পিছফালে চাগে আমি আমাৰ ঘৰৰ ওচৰে পাঁজৰে ছিঙা চাহপাতবিলাক ইয়াত প্ৰথম ষ্টক কৰে, আৰু ষ্টক কৰাৰ পিছত আপোনালোকে ইয়াত চাহটো কিমান দেৰি ৰাখে? আমি যেতিয়া চাহটো সম্পূৰ্ণৰূপে মেট টি বুলি কয়, মেট টিটো যেতিয়া কমপ্লিট হৈ যায়, বিভিন্ন গ্ৰেডত ওলায়, BOP SM, BP, PD, OF বিভিন্ন গ্ৰেডত ওলায়। সেইবিলাক আমি চেম্পুল পঠিয়াই দিওঁ বাহিৰলৈ। আপোনাৰ গুজৰাট কওক, ৰাজস্থান কৰক, ধৰি লওক গুৱাহাটী, ডিব্ৰুগড় চবলৈ পঠিয়াই দিওঁ। যিবিলাকে আমি ৰেট এটা বান্ধি দিওঁ, সেই ৰেটটো তেওঁলোকে যদি ছেটিছফাই হয় বা নিগচিয়েট হয়, তেওঁলোকৰ মাজত মিলামিলি হ'লে আমি চাহপাতটো প্ৰায় এসপ্তাহমানৰ ভিতৰত আমি এৰি দিওঁ। এতিয়া আপোনাৰ এই কেঁচা চাহপাতটো ইয়াৰ পৰা ক'ত গৈছে আমি অকণমান দেখাই দিওঁ।
আৰু কেনেধৰণে চাহপাতটো তৈয়াৰ হৈছে হয়তো আজি হৈ আছে হৈ আছে ন আজি অকণমান দেখাই দিওঁ আমি আমাৰ দৰ্শকসকলক অকণমান দেখাই দিওঁ আপোনালোকে হয়তো কিছুমানে দেখিছে হয়তো কিছুমানে দেখা নাই ফেক্টৰীৰ ভিতৰত আহি বা ফেক্টৰীৰ ভিতৰত আহিব পৰা সুবিধাও হোৱা নাই সকলোৰে তো অলপমান চাই লওক কেঁচা চাহপাতটো যে কেনেধৰণে সেই গুটি গুটি চাহপাতত পৰিণত হয় যিটো বজাৰত আমি কিনিবলৈ পাওঁ আৰু সদায় আমি অসমৰ চাহপাতটো আচলতে আমাৰ বাহিৰত যায় নেকি অসমৰ চাহপাতটো অকল বাহিৰত যায় বুলি তেনেকুৱা কথা নাই আমিতো মই ইমান ভালকৈ নাজানো কিন্তু কিতাপে পত্ৰই পাইছোঁ বা নিউজত দেখিছোঁ ৰাছিয়াই 45% ক্ৰয় কৰিছিলে অসমৰ চাহপাত আৰু ইউক্ৰেইনো 8 to 10% ক্ৰয় কৰিছিলে সেইটো ক্ষেত্ৰত যুদ্ধৰ বাবে বহুতখিনি বিক্ৰী কৰিবলৈ সক্ষম হোৱা নাই যিহেতু এই বছৰ চাহপাতৰ মাৰ্কেটটো বহুত টাফ মেট্ৰিৰ যিটো মাৰ্কেট সেইটো কম্পিটিশ্যন আৰু মই সেইকাৰণে বাৰে বাৰে আকৌ কৈছোঁ যে ভাল চাহ উলিয়াবই লাগিব তেতিয়াহে বজাৰত ডিমাণ্ড থাকিব আৰু ভাল চাহপাত কোৱালিটিৰ চাহপাত বুলি যিটো কোৱা হয় সেই কোৱালিটিৰ চাহপাতটো ছিঙোতেই হয়তো কোৱালিটি ছিঙিব লাগিব এইটো মই আপোনাক ক'বলৈ পাহৰি গৈছোঁ কোৱালিটিৰ চাহপাত যিটো হৈছে আপোনাৰ এটিকলি দুটিপাত সেই কথাষাৰ মানে এটিকলি দুটিপাত হ'বই লাগিব সেইটো আগৰ পৰা চলি আহিছে আৰু এতিয়াও চলি যাব লাগিব তেতিয়াই অসমৰ চাহ উদ্যোগটো তিষ্ঠি থাকিব এটিকলি দুটিপাত ছিঙক আৰু 2 টকা বেছি উপাৰ্জন কৰক আৰু খুব সুন্দৰ চাহ প্ৰস্তুত কৰিবলৈ আচলতে এটিকলি দুটিপাতে প্ৰয়োজন নহয় জানো তো আমি অলপ ফেক্টৰীটো দেখাই লওঁ এতিয়া এই চাহপাতটো আচলতে ইয়াৰ পৰা উঠাই দিছে আৰু এওঁলোকে উঠাই দিছে এইফালে উঠাই দিছে আৰু উঠাই পেলাই এনেকৈ চেইন ছিষ্টেমডালত এই চেইনডালত আচলতে চেইন নে কি বুলি কয় নাজানো এইডালত আপোনালোকৰ চাহপাতটো আহি তাত এই ঘৰটোত গুচি যায় আৰু তেখেত হৈছে আমাৰ এই ফেক্টৰীটোৰ নাম কি আছে আসাম গোল্ড টি ইণ্ডাষ্ট্ৰি আসাম গোল্ড টি ইণ্ডাষ্ট্ৰি তেওঁ মেনেজমেণ্টত আছে মেনেজাৰ তো তেওঁ গোটেই বস্তুখিনি চাই ইয়াৰ তো গতিকে তেখেতৰ পৰা আমি দুআষাৰ জানিম আমি নজনা কথা জানিম কোনটো মেচিন কেনেধৰণে কি বুলি কয় আৰু প্ৰথমে পাতটো কেনেধৰণে ক'ত থোৱা হয় তো গোটেইখিনি আপুনি অকণমান খুব চমুকৈ দেখাই দিয়ক আমাৰ দৰ্শকসকলক হয়তো বহুতে জানে বহুতে নাজানিব পাৰে নজনাবিলাকৰ কাৰণে আমি ভিডিঅ'টো তৈয়াৰ কৰিছোঁ তো গতিকে আপোনাক স্বাগতম জনাইছোঁ আৰু আপুনি দেখাই দিয়ক ধন্যবাদ এইটো পাতটো এনেকৈ আহি পিনি ইয়াত মানে আনলোডিং বে বুলি কয় নহয় আনলোডিং হয় ইয়াত পাতটো তাৰপৰা ইয়াত আগতে মানুহ আছে আমাৰ টুকুৰিত ভৰাই পিনি এনেকৈ এইটো টাফ হাউচ বুলি কয় কুলিং টাফ হয় এইটো কুলিং টাফ হয় আপোনাৰ ইয়াত বস্তুটো আমাৰ এটা নিৰ্দিষ্ট হেৰি আছে জোখ আছে দাগি মৰা আছে ইমানটো হিচাপত আপোনাৰ স্প্ৰেডিং কৰি পাতটো ভালকৈ খুলি তাৰপিছত ঠাণ্ডা কৰা হয় দৰকাৰ হ'লে অলপ গৰম বতাহো দিবলগীয়া হয় আছে তাত সুবিধা আছে অমৰাদি পাতটো মানে আপোনাৰ অলপ চফ্ট মানে মইচাৰ কৰা হয় তাৰপিছত আমি প্ৰচেছিঙত যায় বস্তুটো এইটো হয় মনোৰেল এইটো মনোৰেলত আপোনাৰ পাতটো বেগত ভৰাই আনি এইটো ইয়াত শ্বিফ্টাৰ আছে শ্বিফ্টাৰৰ পৰা এইটো ৰটাৰবেণ্ড কৰে এইটো হ'ল ৰটাৰবেণ্ড ইয়াত পাতটো ঢালি পিনি মানে আপোনাৰ কাৰ্লিং কৰা হয় কাৰ্লিং কৰি এইটো CTC এইটো হ'ল CTC হয় CTC কয় এইটো বেল্টত আপোনাৰ 3 কাট আছে ইয়াত বেল্টত 3 কাট গুচি যায় এইটো কয় আপোনাৰ ঘুগি এইটো ঘুগি কয় ইয়াত আপোনাৰ বস্তুটো দানা হৈ যায় দানা থাকে দানা হৈ গৈছে ধুনীয়াকৈ ৰাউণ্ড আপোনাৰ শ্বেপত আহি যায় নিৰ্দিষ্ট এটা শ্বেপত আহি ইয়াত বেল্টত পৰে তাৰপৰা এইটো স্প্ৰে যায় আপোনাৰ বস্তুটো ধুনীয়াকৈ একে সমান লেভেলত লেভেলিং কৰি দিয়ে
তাৰপৰা এই গোটেই মেচিনটোক আপোনাৰ CFM বুলি কয়। CFM কণ্টিনিউৱাছ ফাৰ্মেণ্টিং মেচিন। ইয়াত আপোনাৰ যিমানে আগবাঢ়ি যাব আপোনাৰ কালাৰটো চেঞ্জ হৈ গৈ থাকিব। আপোনাৰ টেম্পাৰেচাৰ ইয়াৰ পৰা ইয়াত আপোনাৰ ঠাণ্ডা হাৱা আহি আছে এইফালৰ পৰা, বাৰীফালে আছে এইটো চিষ্টেমটো। এইটো যেতিয়া আপোনাৰ টেম্পাৰেচাৰটো বাঢ়ি যায়, ইয়াত 2 ডিগ্ৰী টেম্পাৰেচাৰ ৰাখিব লাগে। এইটো কাৰণে এইটো কুলিং চিষ্টেম লগোৱা আছে, হিউমিডিফিকেশ্যন চিষ্টেম বুলি কোৱা হয়। এইটো এতিয়া আপুনি চাব পাৰে, তাত আছিলে আপোনাৰ চাহপাতটো গ্ৰীণ কালাৰ, ইয়াত আপোনাৰ কপাৰী কালাৰ হৈ গ'ল। ইয়াত ভালকৈ দেখিব, এইটো কপাৰ কালাৰ হৈ গ'ল। এইটো চাহপাতৰ কালাৰ। এইটো হয়। এই গোটেই সম্পূৰ্ণ প্ৰচেছটোক আপোনাৰ ফাৰ্মেণ্টেশ্যন বুলি কয়। আৰু এইখন আছে আপোনাৰ ফাৰ্মেণ্টিঙৰ কণ্ট্ৰল পেনেল হয়। ইয়াত আপুনি স্পীড হাই কৰিব পাৰে, ল' কৰিব পাৰে। এইটো মানে ৰুম টেম্পাৰেচাৰ চাই ইয়াত RPM দিয়া আছে, কিমান স্পীডত চলিব, কিমান হেৰিয়াত হৈ গ'লে কিমান টেম্পাৰেচাৰ কিমান কৰিব লাগে, চব ইয়াত ডিটেইলছ দিয়া আছে। এইটো মতে মিলাই চলাই যোৱা হয়। এতিয়া আহিলে আপোনাৰ ড্ৰায়াৰ ৰুম, এইটো কয় ড্ৰায়াৰ বুলি কয়। এইটো আপোনাৰ VFBD হয়, ভাইব্ৰ ফ্লুইড বেড ড্ৰায়াৰ। ইয়াৰ পৰা মালটো গৈছে, আপোনাৰ পিছফালৰ পৰা ফিডিং হ'ব। পিছফালৰ পৰা ফিডিং হয়, আমাৰ ইয়াত হিট দিয়া হয়। হিট আৰু আপোনাৰ ইয়াত এয়াৰৰ মিক্সিং কৰা হয়। তাৰপিছত এইটো আপোনাৰ ব্লেক টি। এইটো হিট দিয়া চিষ্টেম আছে, কয়লাৰ হয়, এইটো কল ফায়াৰিং। এইটো খালা এইফালে আপোনাৰ বস্তুটো আহি এনেকৈ সোমায় ড্ৰায়াৰৰ ভিতৰত। এইটো হ'ল কল হিটাৰ। এইটোৰ পৰাই মানে হিটটো জেনেৰেট হয় তাত। কয়লা হয়। ইয়াত আপোনাৰ কয়লাটো প্ৰথম যেতিয়া জ্বলাই ইয়াত আপুনি জ্বলাব লাগিব। ইয়াত জ্বলাই পিনি এখন বন্ধ, ইয়াত কয়লা তাৰপিছত দি থাকিলে হৈ যায়। টেম্পাৰেচাৰ এতিয়া আছে 172, এইটো টেম্পাৰেচাৰ। ইয়াৰ পৰা যিটো আপোনাৰ ধোঁৱা ওলাব কয়লা ফায়াৰিং, এইটো এফালেদি এইটো চিমনিটো। সেইটো চিমনিটো। আৰু যিখিনি জ্বলা কয়লা হয় সেইখিনি তলত পৰি যায়, তাত জমা হয়। নতুন কয়লা ভৰোৱা। ইয়াত মানে কেঁচা কয়লাটো ভৰোৱা হয়। আহিছে ইয়াত এইটো চাহপাতটো, চাহপাত হয়, এইটো আপোনাৰ মেথি। ইয়াত আপোনাৰ চব মিক্স আছে। ইয়াত ড্ৰায়াৰৰ পৰা ওলাইছে, ইয়াত চব কোৱালিটি মিক্স আছে। ইয়াত এতিয়া এফালৰ পৰা গৈ ইয়াত আপোনাৰ ভাগকৈ ওলাই যাব চব। এইটো হ'ল আপোনাৰ এইখিনি ইয়াত যিখিনি মানে ডাঙৰ দানা ওলায়। ডাঙৰ দানাখিনি কি এইটো চাহপাতে হয়। এইটো আপুনি বল বুলি কয়, BL। এইটো ইয়াত ওলাই গ'ল, তাৰপিছত বাকীখিনি ইয়াত গ'ল। এইখিনি আমি ছেপাৰেট কৰি দিওঁ মানে। হয়, তাৰপিছত এইটো কয় হুপাৰ। ইয়াত আপোনাৰ একেলগেতো যিমানখিনি আহিছে একেবাৰে মেচিনত পেলাব দিলে এইখিনি আপোনাৰ ঠিক নহ'ব। ইয়াত জমা কৰি আমি যিমানটো হিচাপত খুলিব লাগে সিমানটো হিচাপত খুলি আৰু এইটো সঠিক। ইয়াত আপোনাৰ এইখিনি যিখিনি ইয়াত ফাইবাৰ আহিছে এইখিনি ইয়াত ছেপাৰেট হৈ যাব। এইখিনি চব মানে চব ইয়াত ভাগ হৈছে। এইখিনি আপোনাৰ ফাইবাৰ হয়, মানে ক্লিনিং হৈ যাব ইয়াত। এই দেখিছে এইটো ৰুলাৰ,
PVC ৰুলাৰ বুলি কয় এইকেইটাক। এইকেইটা ৰুলাৰ? এইকেইটা মানে আপোনাৰ PVC ৰুলাৰ হয়। সিহঁতি ফাইবাৰটো মানে চাকিং কৰি এক্সট্ৰেক্টটো টানি লয় মানে। তাৰপিছত এই গোটেইখিনি বস্তুখিনি যিখিনি ফাইবাৰ হয় এইখিনি ইয়াত ওলাই গুচি গ'ল। এইটো এটা কোৱালিটি চাহপাতে নেকি? এইটো নহয়, এইটো আপোনাৰ এইটো কোৱালিটি চাহপাতে হয়। এইটো আকৌ মানে তাত চলাব লাগিব, চফা কৰিব লাগিব। এতিয়া ওলাব তাত? অঁ, এতিয়া এইখিনিৰ পৰা যিখিনি মিক্স আছিলে তাৰ পৰা এইখিনি চফা হৈ গ'ল। এয়া হ'ল মেইন চাহপাত? চাহপাত এইখিনিয়ে। অঁ, তাৰপৰা এইখিনি আকৌ চফা হ'ব ইয়াতো তেনেকৈ এইখিনি যিখিনি ধৰি লওক অলপ লেতেৰা আছে আপোনাৰ ফিল্টাৰ কৰি এইখিনি জাবৰখিনি থৈছে? জাবৰখিনি থৈছে। আৰু মেইন চাহপাতটো গৈ আছে ইয়াত। অঁ, বহুতবাৰ চফা কৰিবলগীয়া এইটো হৈছে আপোনাৰ মেইন চাহপাতটো। ইয়াত এতিয়া চব মিক্স আছে। তাৰপৰা ইয়াত আছে এইটো হয় সব্ৰ চৰ্টাৰ। ইয়াত আপোনাৰ চব কোৱালিটি ইয়াত ভাগ হৈ ওলাই গৈছে। BOP SM মানে এইটো BOP SM হয় এটা গ্ৰেড। এইটো হ'ল আপোনাৰ BOP। এইবোৰ চাহপাতৰ কোৱালিটি? এইটো BOP, তেনেকৈ এইটো BOP SM। এইটো অলপ ইয়াতকৈ সৰু, আৰু এইটো ইয়াতকৈ সৰু হ'ল এইটো। আচলতে চাহপাতৰ সৰুটো ভাল নে ডাঙৰটো ভাল নে কোনটো ভাল? নহয়, এতিয়া ধৰি লওক চবৰে ডিমাণ্ড বেলেগ আছে। আপুনি কোনটো ভাল পায়, আপোনাৰ যিটো ভাল লাগে আপুনি সেইটোৱে ল'ব পাৰে। কিন্তু এইখিনি মানে একদম পূৰা চাহপাত? হয়, এইখিনি চাহপাত একদম মানে ইয়াত কোনো হেৰি নাই, ফ্ৰেছ টি আৰু এইখিনি আমি এনেকৈ ইয়াত জমা কৰি থওঁ। ধৰি লওক যেতিয়া আপোনাৰ মানে ওজন কৰি হেৰি হৈ যায় যে ইমানটো মাল আমাৰ জমা হৈ গ'ল, এইটো আমি পেকিং কৰিব লাগে। এইটো ইয়াত প্ৰি পেকাৰ হয়। এইটোতো আকৌ চফা হয়। আচ্ছা, ফাইবাৰটো ওলাই ইয়াতো প্ৰি পেকাৰ। অঁ, পেকেটিংখিনি এইখিনি আমাৰ পেকেটিং। এইটো হ'ল আমাৰ এইটো ধৰি লওক আমাৰ যিটো ইনভইচ নাম্বাৰ বুলি কয় 79, গ্ৰেড হ'ল BOP SM। ইয়াত আপোনাৰ ওজন আছে 34 kg এটা বেগত, আৰু 30 বেগ হয়। ইয়াত 30টা বেগ আছে। আপোনালোকে ক'লে পঠিয়াই আছে? এতিয়া আমাৰ গৈ আছে ৰাজস্থান, গুজৰাট, যি মানে চব জেগালৈ যায়। ধন্যবাদ আপোনালৈ। হয় নহয়, এইখিনি আমাৰ ৰাইজক আচলতে দেখালে ফেক্টৰীৰ ভিতৰত কেনেধৰণে চাহপাত তৈয়াৰ হয় আৰু বহুত উপকৃত হ'ল। গতিকে আপোনাক ধন্যবাদ।